নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আসাম জাৰ্ণিলৈ। চ' ফ্ৰেণ্ডসকল, নতুনকৈ ডি চি অফিচত পদ মুকলি হৈছে। চ' ক'ত পদ মুকলি হৈছে, কেনেধৰণে এপ্লাই কৰিব লাগিব বা কি কি ধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কেনে হ'ব, আমি আলোচনা কৰিম। ইয়াতে পদসমূহ আহিছে ডি চি অফিচ কামৰূপৰ ফালৰ পৰা। ইয়াতে মণ্ডলৰ পদ মুকলি হৈছে, ঠিক আছে। ইয়াতে পদটোৰ নাম হৈছে মণ্ডল আৰু টোটেল পদ আছে ইয়াতে 18টাকৈ পদ। ইয়াতে ভাগ কৰা আছে, আন এজি পদ আছে 9টা, অ' বি চি এম অ' বি চিৰ কাৰণে আছে 1টা, এছ টি পি কাৰণে আছে 4টা আৰু এছ টি এইচত আছে 5টা। ইয়াতে কোৱালিফিকেশ্যনটো বিষয় হৈছে এইচ এছ এল চি পাছ কৰিব লাগিব, অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব। ইয়াতে ছমাহৰ এখন আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব, কি হয় কৈছে ৰেকৰ্ডছ কোৰ্চ ক্লাছ চাৰ্টিফিকেট থাকিব লাগিব, ঠিক আছে। ইয়াতে পে স্কেলো দিয়া হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, লগতে গ্ৰে পিৰিয়ড হ'ব 6,200 টকাকৈ। ইয়াতে এজ লিমিটৰ কথা উল্লেখ কৰিছে 18 বছৰৰ পৰা 38 বছৰ বয়সৰ ভিতৰত, 5 বছৰ এছ টি চিৰ কাৰণে এলিজিবল আছে। আৰু আপোনালোকে তেওঁলোকৰ নাম যিসকলে এপ্লাই কৰিব এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ থাকিব লাগিব। ইয়াতে কেনেধৰণে এপ্লাই কৰিব লাগিব, যিহেতু এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, আপোনালোকে অফলাইন কৰিব লাগিব যিহেতু, ঠিক আছে। আৰু মণ্ডলৰ কাৰণে যদি এপ্লাই কৰিছে তাৰ কাৰণে লিখিব লাগিব যিসকল ইণ্টাৰেষ্টেড। ইয়াতে কি কি দিব লাগিব, ছেল্ফ ইণ্টাৰেষ্টেড কপি, আপোনালোকে সকলোবিলাক চাৰ্টিফিকেটো দিব লাগিব, এডুকেশ্যনেলৰ পৰা আদি কৰি এইজ হওক কাষ্ট হওক, ঠিক আছে। দুকপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ যি কৰি আপোনালোকে চাইন কৰিব লাগিব, আৰু 5টকীয়া এখন পোষ্টেল ষ্টেম্পৰ দ্বাৰা আপোনালোকে দিব লাগিব, ঠিক আছে। ইয়াতে এড্ৰেছটো হৈছে ডেপুটি কমিশনাৰ কামৰূপ আমিনগাঁও পিন ইমান দিয়া আছে। ইয়াতে ষ্টাৰ্ট হ'ব 24 ফেব্ৰুৱাৰীৰ পৰা আৰু লাষ্ট, ঠিক আছে। আৰু ইয়াতে লাষ্ট ডেটটো হৈছে 24 ফেব্ৰুৱাৰী 2020 5টা বজালৈকে। ইয়াতে সম্পূৰ্ণ আপোনালোকে ডিটেইল পাব, পঢ়ি ল'ব আৰু যিসকল ইণ্টাৰেষ্টেড এপ্লাই কৰিব।